নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল ইতিমধ্যে যেহেতু অসমৰ প্ৰায়বিলাক জিলাতে টেবলেট বিতৰণ কৰা আৰম্ভ হৈছে বা দুই এখন জিলাত যদিও আৰম্ভ হোৱা নাই এদিন দুদিনৰ ভিতৰতে এই টেবলেট বিতৰণৰ কাৰ্যসূচী আৰম্ভ হ'ব আৰু লগে লগে সেই দিনটোতে শেষ হ'ব এতিয়া এই টেবলেটত কি থাকে ইতিমধ্যে মই আপোনালোকক আগৰ ভিডিঅ'ত জনাইছো আপুনি যদি ভিডিঅ'টো চোৱা নাই অনুগ্ৰহ কৰি ভিডিঅ'ৰ ওপৰ আই বটনত ভিডিঅ'টো থাকিব লগতে ভিডিঅ'ৰ ডেসক্ৰিপচনত মই ভিডিঅ'ৰ লিংক দিবৰ কাৰণে চেষ্টা কৰিম তাত গৈ চাই ল'ব যে কি এই এটা টেবলেটৰ ভিতৰত কি এই সামগ্ৰী আছে বা সেইখিনি কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগিব আৰু ইয়াৰ পিছতো যদি আপোনালোকে সেই কথাখিনি ভালদৰে আকৌ এবাৰ ক'ব লাগে বুলি ভাবে কমেন্ট বক্সত কমেন্ট কৰিব পৰৱৰ্তী পৰ্যায়ত মই আকৌ এবাৰ ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া কথা হল টেবলেট আহিল যেতিয়া আমি অনলাইন আমাৰ এটেন্ডেন্স দিব লাগিব ছাত্ৰ ছাত্ৰীৰ এটেন্ডেন্স দিব লাগিব গতিকে এই এটেন্ডেন্স দিয়াৰ আগতে প্ৰত্যেকখন বিদ্যালয়ে কেইটিমান বিশেষ কাম এতিয়াতে কৰি থব লাগিব নহলে পৰৱৰ্তী পৰ্যায়ত কিন্তু আপোনালোকৰ অসুবিধা হ'ব গতিয়া আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি কি কৰিব লাগিব বিদ্যালয় বিলাকে এটেন্ডেন্স দিয়াৰ আগতে কি কৰিব লাগিব সেই কথাখিনি আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম প্ৰথম কথা হল আমি যেহেতু টেবলেটৰ জৰিয়তে দুই ধৰণৰ এটেন্ডেন্স দিব লাগিব শিক্ষকৰ এটেন্ডেন্স আৰু লগতে ছাত্ৰ ছাত্ৰীৰ এটেন্ডেন্স আৰু এইটো আমি কিহৰ জৰিয়তে দিব লাগিব শিক্ষা হেতু এপ্লিকেশনৰ জৰিয়তে যেহেতু দিব লাগিব গতিকে তাৰ আগতে আমাৰ যেটো শিক্ষা হেতু পোৰ্টেল আছিল এই যেটো পোৰ্টেল আজি পৰা প্ৰায় এমাহ আগতে আপোনালোকে ডাইসৰ কাম কৰাৰ পিছত ষ্টুডেন্টৰ ডাটাখিনি যত এক্টিভ কৰিছিল এই শিক্ষা হেতু পোৰ্টেলত এপ্লিকেশন বুলি কোৱা নাই এপ্লিকেশনটো মোবাইলত ডাউনলোড কৰি ল'ব পাৰি এপ্লিকেশনটো নহয় পোৰ্টেলত অৰ্থাৎ যিকোনো এটা ব্ৰাউজাৰত গৈ আপুনি নিৰ্দিষ্ট লিংকেৰে ক্লিক কৰি ল'ব লাগিব আৰু কেনেকুৱা ধৰণে শিক্ষা হেতু পোৰ্টেলত গৈ এই লিংকটো উলাব মানে কি টাইপ কৰিব লাগিব তা মই ভিডিও ডেসক্ৰিপচনত দিছো তাত গৈ ডাইৰেক্ট আপুনি ক্লিক কৰিলে শিক্ষা হেতু পোৰ্টেললৈকে যাব পাৰিব শিক্ষা হেতু পোৰ্টেলত গৈ আপুনি কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীৰ ডাটাখিনি ঠিকে আছে নে নাই কোনোবাজন নাথাকিবলগীয়া ছাত্ৰ ছাত্ৰী আছে নেকি ইতিমধ্যে এই কথাখিনি ইয়াৰ আগতে কৰিবৰ কাৰণে পৰামৰ্শ দিয়া হৈছিল যদি কোনোবা বিদ্যালয় ইতিমধ্যে আটাইখিনি বৰ সুন্দৰকৈ ঠিকঠাক কৰি থৈছে ঠিকে আছে যদি কিবা কাৰণত ঠিকঠাক কৰি থোৱা নাই তেতিয়া হলে আপোনালোকে কি কৰিব লাগিব প্ৰথমতে ছাত্ৰ ছাত্ৰীৰ ডাটাখিনি ঠিক কৰি ল'ব লাগিব তাৰ পিছত কোনোবাজন শিক্ষকৰ নাম এতিয়াও শিক্ষা হেতু পোৰ্টেলত এড হবৰ কাৰণে বাকি আছে নেকি কাৰণ এতিয়া যেহেতু নতুনকৈ ৰেশনালাইজেশন হৈছে নতুনকৈ এই কিবা কাৰণত শিক্ষক ৰিটায়াৰমেন্ট হ'ব পাৰে নতুনকৈ শিক্ষকৰ এপইন্টমেন্ট হ'ব পাৰে গতিকে তিনিটা কথা নতুনকৈ হৈছে টিচাৰ এপইন্টমেন্ট টিচাৰ ৰিটায়াৰমেন্ট আৰু ৰেশনালাইজেশনৰ জৰিয়তে শিক্ষকৰ আন এখন বিদ্যালয়ৰ পৰা আন এখন বিদ্যালয়লৈকে বদলি এই কামখিনি যেহেতু এতিয়া হৈছে গতিকে এই শিক্ষকজনৰ নাম নিৰ্দিষ্ট বিদ্যালয়খনত উপস্থিত আছে নে নাই সেই কামখিনি আপোনালোকে চাব লাগিব এই হিতে এটা প্ৰশ্ন হয় এটাচমেন্টত থকা শিক্ষকসকলে ক'ত এটেন্ডেন্স দিব লাগিব এইটো ইয়াৰ আগতে জনোৱা হৈছিল যে কি যিখন বিদ্যালয়ত তেখেতে থাকে সেই বিদ্যালয়তে ডাইসত তেখেতৰ নাম এন্ট্ৰি কৰিবৰ কাৰণে দিয়া হৈছিল আৰু ডাইসত নাম এন্ট্ৰি কৰিবৰ কাৰণে দিয়া হৈছিল মানে শিক্ষা হেতু পোৰ্টেলতো এন্ট্ৰি কৰিবৰ কাৰণে দিয়া হৈছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত আটাইতকৈ ভাল কৰি ইয়াৰ বিষয়ে আপোনালোকক জনাম কিন্তু এই সময়ত এটাচমেন্টত থকা শিক্ষকসকলৰ এটেন্ডেন্স নিজৰ পেৰেন্ট স্কুলত হ'ব নে যিখন বিদ্যালয় তেখেতে এটাচমেন্টত আছে সেই বিদ্যালয়খনত হ'ব হেতু মই এতিয়া ক'ব পৰা অৱস্থাত নাই মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক এই কথাটো কম কাৰণ বহু কেইজন ছাৰ বাইদেউ এই প্ৰশ্নটো সুধিছে এতিয়া প্ৰথমতে ছাত্ৰ ছাত্ৰীৰ ডাটাসমূহ আপোনালোকে ঠিক কৰি লওক তাৰ পিছত শিক্ষকৰ ডাটাসমূহ ঠিক কৰি লওক যাতে এটেন্ডেন্স দিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ খেলিমেলি নহয় আৰু শিক্ষা হেতু যেটো এপ্লিকেশন আছে এপ্লিকেশনটো আপোনালোকে ডাউনলোড কৰিলে তাত এতিয়ালৈকে শিক্ষকৰ ডাটাসমূহ শো কৰা নাই ষ্টুডেন্টৰ ডাটাসমূহ শো কৰি আছে শিক্ষকৰ ডাটাসমূহ নিশ্চয় দুই দিনত শো কৰিব শিক্ষা হেতু যেটো এপ্লিকেশন মোবাইলত যেটো ডাউনলোড কৰিব পাৰি ইতিমধ্যে আমি এটো ডাউনলোড কৰি চাইছিলো যে কি তাত ষ্টুডেন্টৰ এনৰোলমেন্ট এটেন্ডেন্স দুটা বস্তু আছে লিভ আছে ছুটি লোৱাৰ ক্ষেত্ৰত আছে শিক্ষকৰ ছুটি আৰু ছাত্ৰ ছাত্ৰীৰ ছুটিৰ ব্যৱস্থা তাত আছে পৰৱৰ্তী পৰ্যায়ত আটাইবিলাক লৈ ডিটেইলছ ভিডিও আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম কিন্তু এতিয়া আপোনালোকে যেহেতু পোৰ্টেলটো টেবলেটটো পালে তাৰ আগতে আপোনালোকে এই কামখিনি যেনেকৈ নহওক কৰক কি কৰিব লাগিব ষ্টুডেন্টৰ ডাটা ঠিক শিক্ষকৰ ডাটা ঠিক শিক্ষকৰ যদি ট্ৰান্সফাৰ হৈ গৈছে তেওঁক এই হেখন বিদ্যালয়লৈকে ট্ৰান্সফাৰৰ ব্যৱস্থাটো কৰিব লাগিব শিক্ষকৰ যদি ৰিটায়াৰমেন্ট হৈছে তেওঁ ডিলিট কৰিব লাগিব নতুনকৈ শিক্ষকে যদি এড কৰিছে মানে জইন কৰিছে তেওঁৰ নামটো এড কৰিব লাগিব গটে সদা সাবিদসকল ভিডিওটো ইমানতে সামৰিছো
ভিডিও ডেসক্ৰিপশ্যনত টেবলেট বিষয়ক ভিডিওটো দিয়া আছে তাত গৈ আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক আৰু ভিডিওটো আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱী সকললৈকে পঠাবৰ কাৰণে নাপাহৰিব শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থব